মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজি প্ৰেক্টিকেল নাম্বাৰ 6 টো মই কৈ দিবলৈ লৈছো প্ৰেক্টিকেল নাম্বাৰ 6 কি নাম আছে ইয়াত যে কাগজ কটা আৰু আঠা লগা পদ্ধতিৰে দেখুৱাব লাগে যে কোনো সামন্তৰিকৰ কৰ্ণ দুডাল পৰস্পৰ দ্বিখণ্ডিত হয় এটো তোমালোকৰ প্ৰেক্টিকেল মানে লক্ষ্য তেনেহলে প্ৰেক্টিকেলটো মই কৰাই তাৰ পিছত ইয়াক তোমালোকে টকা বহিত তোমালোকৰ নোট বহিত কেনেকৈ লিখিবা তাকো মই তোমালোকক বিশদভাৱে বুজাই দি আছো ফাৰ্স্ট আমি প্ৰেক্টিকেলটো কেনেকৈ কৰিম তাকে মই দেখুৱাই দিবলৈ চেষ্টা কৰিছো কমন আমি স্টাৰ্ট কৰিছো এখিলা এনেকা কাগজ ললা যদি সম্ভৱ তোমালোকে ৰঙিন লবলৈ চেষ্টা কৰিবা আচ্ছা তাৰ পিছত তোমালোকে কৰিবা কি দুটা খণ্ডত তোমালোকে ভাগ কৰিলা খণ্ড কৰিলা নহয় কৰাৰ পিছত এটাক আন্তৰ ওপৰত থৈ দিলা থৈ দি কিনে তো এটা সাইড তোমালোকে অলপ বেকাকে কাটিবা তোমালোকে কাটি দিলা এই সাইনেকা তোমালোকৰ দুটা হৈ গল কাটিলা কাটাৰ পিছত এইবাৰ কৰিবা কি তোমালোকে এই শৰ্ট বাহু যেটো আছে হেতু বাহুত তোমালোকৰ স্কেলৰ সহায়ত যেটো তোমালোকৰ শৰ্ট বাহু আছে হেতু বাহু তোমালোকে সেন্টিমিটাৰত জুখিবলৈ চেষ্টা কৰিবা ইয়াত তোমালোকে লক্ষ্য কৰিব পাৰিছা নে ইয়াত তোমালোকৰ জোখ হল 5.7 সেন্টিমিটাৰ তেনেহলে ইফালে তোমালোকে লবা কি 5.7 সেন্টিমিটাৰ লবা 5.7 সেন্টিমিটাৰ তোমালোকে লোৱাৰ পিছত এডাল এনেকে পইণ্ট দিলা নহয় এতিয়া তোমালোকে কৰিবা কি একদম এই যে কৰ্নাৰ যে আছে এই যেটা হল আমাৰ কৰ্নাৰৰ লগত ইয়াক মিলাই এডাল আঁচ দিবা আঁচ দিলা এতিয়া তোমালোকে এই দুটা সেম কৰি ধৰি পুৰা কেচিৰে ইয়াক কাটি দিবা কাটি দিলা ইয়াই হৈ গল তোমালোকৰ পাৰফেক্ট সামন্তৰিক পালা নহনে এতিয়া এই সামন্তৰিক দুটাৰ কি দুয়োটাৰে কৰ্ণ দুডাল আঁকি লবা এই কৰ্ণ দুডালে কৰিলে কি এটা বিন্দুত কটাকটি কৰিলা হয়নে এই কটাকটি কৰা বিন্দুটোক তোমালোকে ও নাম দিলা এ বি সি ডি তানা সামন্তৰিকটোৰ নাম হল এ বি সি ডি সামন্তৰিক ক্লিয়াৰ তাৰ পিছত তোমালোকে কৰিবা কি এটা অংশ তোমালোকে কালাৰিং কৰিবা এটো ৰং এটা দিলা তোমালোকে দিলা নহয় আনটো তোমালোকে কৰিবা কি এতিয়া ধৰি লোৱা তোমালোকৰ আনটো অংশ যে আছে এডজেসেন্ট অংশ হেতুকো তোমালোকে কালাৰিং কৰা কিন্তু বেলেগ কালাৰ দিবা কিতাপত তোমালোকৰ দুটা স্পেসিফিক কালাৰৰ কথা আছে কিন্তু তোমালোকে হয়তো এই দুটা ৰং নাপাব পাৰা তোমালোকৰ যেটো কালাৰ আছে হেতু কালাৰ দি তোমালোকে একে কালাৰ কৰিলা কিন্তু কালাৰ দুটা বেলেগ হ'ব লাগিব কালাৰটো সলিড কৰিব মই তোমালোকৰ সময় বচাবৰ কাৰণে এনেকৈ কৈছো ঠিক এটুক যিদৰে কৰিছা সেম টু সেম আনটো যে তোমালোকৰ সামন্তৰিক আছে হেতুকো তোমালোকে একেই ব্যৱস্থা কৰিবা ইয়াৰ লগত চাইছা তোমালোকে একদম আইডেন্টিক্যাল কালাৰ মই কৰি পেলালো মানে সেম টু সেম কালাৰ এতিয়া কৰিব লাগিব কি তোমালোকৰ এতিয়া তোমালোকৰ টকা বহিত ধৰি লোৱা এইখন তোমালোকৰ টকা বহিৰ বাওঁফালে তোমালোকে আঠাৰে লগাই দিবা এনেকে তোমালোকে মাৰি দিলা এটা চিপকি থাকিল বাকি যেটো তোমালোকৰ ৰেক্টেংগল আছে এইটোক তোমালোকে ডায়াগোনাল যে আছে তাৰ মানে আমাৰ কৰ্ণ যে আছে কৰ্ণইদি তোমালোকে কাটিবা কাটোতে কিন্তু সাৱধান হ'ব দে অলপ ইফাল হলে বেয়া দেখা যাব প্ৰেক্টিকেলটো পাৰফেক্ট হ'ব কাটিলা নহয় তাৰ পিছত এই কৰ্ণইদি তোমালোকে কাটিলা গল এইটোকো তোমালোকে এই কৰ্ণইদি কাটিলা এতিয়া তোমালোকে লক্ষ্য কৰা অবভিয়াসলি চাৰিটা অংশ হল হয় নাই এই অংশ চাৰিটা এতিয়া আমি আঠাৰে লগাম কিন্তু কেনেকৈ লগাম দেখাই দিছো ফাৰ্স্ট অফ অল তোমালোকে হোৱাইট এটা তোমালোকে ললা লোৱাৰ পিছত তোমালোকে টকা বহিত যেটো আগতে তোমালোকে ৰেক্টেংগল চিপকাইছিলা তাৰ তলতে তোমালোকে চিপকাই দিয়া এনেকৈ চিপকাই দিলা তোমালোকে গলিটো এতিয়া ইয়াৰ লগত মিল থকা কোনটো আছিল এইটো তোমালোকে কৰিবা কি এটা কৰ্নাৰত আঠা লগাই একে হুবহু তোমালোকে ইয়াৰ ওপৰত বহাই দিলা হৈ গল আৰু দুটা অংশ আছে এই দুটা অংশৰ হয়তো সেম ব্যৱস্থা তোমালোকে কৰিব লাগিব ইয়াৰ তলত এনেকৈ মাৰিলা ইয়াৰ বাকি যেটো অংশ আছে ইয়াক এটা কৰ্নাৰত আঠা লগাবা তাৰ পিছত ইয়াৰ ওপৰত এনেকৈ বহাই দিলা
তোমালোকৰ প্ৰেক্টিকেলৰ কৰণীয় শেষ মই ইয়াত দেখাই দিছোঁ এই চাইছা তোমালোকে এনেকৈ তুলিব পাৰি কিন্তু মানে যাতে আমি তোমালোকে তোমালোকৰ শিক্ষকক বা তোমালোকৰ এক্সামিনাৰক তোমালোকে দেখাব পাৰা যে এইটো হুবহু ইয়াৰ ওপৰত পৰি গৈছে ঠিক তেনেকৈ এইটো হুবহু ইয়াৰ ওপৰত পৰি গৈছে তাৰমানে তোমালোকৰ প্ৰেক্টিকেলটো হ'ল আৰু প্ৰমাণিত হ'ল এইটো অংশৰ সমান এইটো অংশৰ সমান তেনেহ'লে কি আছিলে তোমালোকৰ এনেকা এইটো O যদি হয় এইটো A হয় এইটো B কি হ'ব OD ইকুৱেল টু OB আৰু AO ইকুৱেল টু OC বা OA ইকুৱেল টু OC হৈ গ'ল তোমালোকৰ প্ৰমাণিত এইখিনি তোমালোকৰ প্ৰমাণিত হ'ল এতিয়া তোমালোকে লিখিবা কিদৰে মই তোমালোকক বুজাই দিছোঁ ৰবা তোমালোকৰ নোট বহিৰ প্ৰেক্টিকেল নাম্বাৰ 6 টো উলিওৱাৰ পিছত তোমালোকৰ ইনডেক্স তাৰমানে তোমালোকৰ সূচীপত্ৰ যে আছে মানে টকা বহিৰ ফাৰ্ষ্ট পেজত কি লিখিবা প্ৰেক্টিকেল নাম্বাৰটো তোমালোকে 6 লিখিবা সিৰিয়াল নাম্বাৰটো তোমালোকৰ নোট বহিৰ হিচাপ মতে হ'ব যদি ইতিমধ্যে তোমালোকে 5টা যদি কৰিছা তেনেহলে সিৰিয়াল নাম্বাৰও তোমালোকৰ 6 হ'ব আৰু ইতিমধ্যে যদি 2টা বা 3টা কৰিছা তেনেহলে সিৰিয়াল নাম্বাৰ তোমালোকৰ 4 হ'ব গতিকে এনেকৈ সিৰিয়াল নাম্বাৰ লিখিলা তাৰ পিছত তোমালোকে লিখিবা কি দেখুৱাব লাগে যে কোনো সামন্ত্ৰিকৰ কৰ্ণ দুডালে পৰস্পৰ দ্বিখণ্ডিত হয় এখিনি লিখিলা লিখাৰ পিছত তাৰ পিছত তোমালোকৰ থাকিব ডেট যিটো ডেটত তোমালোকে প্ৰেক্টিকেলটো কৰিলা সেইটো ডেট বহাবা তাৰ পিছত তোমালোকৰ থাকিব কি পেজ নাম্বাৰ কোৰ পৰা কিমান দূৰলৈকে পেজখিনি খালে সেইখিনি তোমালোকে লিখিলা আৰু লাষ্টত থাকিব তোমালোকৰ টিচাৰৰ সিগনেচাৰৰ জায়গা বা ৰিমাৰ্কস সেইখিনি থাকিল হৈ গ'ল এতিয়া তোমালোকে মেইন পেজ খুলিলা মেইন পেজ খোলাৰ পিছত হুবহু তোমালোকে লিখিলা এক্সপেৰিমেন্ট নাম্বাৰ 6 মানে সিৰিয়াল নাম্বাৰ অমুক তাৰ পিছত ডেট অমুক দিলা তাৰ পিছত একেবাৰে সেম টু সেম তোমালোকে লিখি আহিলা আহাৰ পিছত তোমালোকৰ ইয়াত চাব পাৰিছা পইণ্ট নাম্বাৰ 2 কি আছে নামাকৰণ কৰা হল নহয় তাৰ পিছত চিত্ৰ 1 আছে নহয় এই চিত্ৰ ব্ৰেকেটৰখিনি তোমালোকক লিখিব নালাগে ইফালে তোমালোকে চাব পাৰিছা এই ছবিটো আকাৰ দৰকাৰ নাই এইটো তোমালোকে ত্ৰিভুজ দুটা ক্ৰমে ৰঙা আৰু সেউজীয়া ৰং কৰা হল তোমালোকে যদি ৰঙা আৰু সেউজীয়া কৰা সেম টু সেম লিখিলা আৰু যদি বেলেগ বেলেগ ৰং কৰা তেনেহলে বেলেগ বেলেগ ৰং কৰিবা কিন্তু মই ইয়াত কি কৈছো সেউজীয়া আৰু বেঙুনীয়া সেইকাৰণে মই ইয়াত লিখিম কি ক্ৰমে বেঙুনীয়া আৰু সেউজীয়া ৰং কৰা হল হয়নে এনেকৈ সেম টু সেম লিখা গল সেম টু সেম লিখিলা তোমালোকৰ পইণ্ট নাম্বাৰ 5 সেম টু সেম লিখিলা কিন্তু পইণ্ট নাম্বাৰ 5 ৰ লাষ্টত চাবা তোমালোকে ব্ৰেকেটৰ ভিতৰত আছে চিত্ৰ 2 হেতু দেখা দৰকাৰ নাই এই ছবিটো তোমালোকে না আঁকিবা তোমালোকক বুজাইহে দিছে আৰু তাৰ পিছত ইয়াত থাকিল তোমালোকৰ নিৰীক্ষণ আৰু সামৰণি সেম টু সেম লিখিলা টকা লিখাৰ কোনো দৰকাৰ নাই এতিয়া হৈ গ'ল তোমালোকৰ প্ৰেক্টিকেলটো আশা কৰিছো তোমালোকক মই বুজাব পাৰিছো আৰু প্লিজ তোমালোকে লাইক কমেন্ট শেয়াৰ কৰিবা আৰু লাষ্ট ৰিকুৱেষ্টটো থাকিবই যে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সোৱাৰ কাৰণে ধন্যবাদ